তো নমস্কার বন্ধু বান্ধবী সকল, তো আজি ভিডিওটোত মই আপোনালোকক দেখুৱাম পানীলৌৰ পুলি আপোনালোকে কেনেদৰে ৰোপণ কৰি ধুনীয়াকৈ ইয়াৰ পৰা ফল পাব পাৰে। তো ইয়া আমাৰ আছে, চাওক, ইয়াৰ পানীলৌৰ পুলি আছে। আমি বস্তাত ধুনীয়াকৈ দুটা পানীলৌৰ গুটি ইয়াত দিছিলোঁ আৰু ইয়াৰ পৰা ধুনীয়াকৈ ইয়াৰ আমাৰ পুলি ডাঙৰ হৈ গৈছে। তো এই পানীলৌৰ পুলি দুটা আপোনালোকক সহজভাৱে কেনেদৰে ৰোপণ কৰিব পাৰি মই আপোনালোকক দেখুৱাম আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। আৰু যিসকলে মোৰ পেজটো আৰু ইউটিউব চেনেলটো ফ'ল' আৰু ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক ফ'ল' আৰু ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ আৰু ভিডিঅ'টোত এটা লাইক কৰি মোক ভিডিঅ' বনাই যাবলৈ উৎসাহ যোগাব বুলি আশা ৰাখিলোঁ। তেন্তে আহক ভিডিঅ'টো ভালদৰে আৰম্ভ কৰোঁ। তো এয়া আমাৰ পানীলৌৰ পুলি আপোনালোকে চাব পাৰে, অলপ ডাঙৰে হ'ল তথাপিও এতিয়াও ৰোপণ কৰিব পাৰি, একো কথা নাই। তো প্ৰথমতে আমি পানীলৌৰ পুলি ৰোপণ কৰিবলৈ এয়া চাওক ধুনীয়াকৈ আমি 2x2 ফুটৰ এটা ধুনীয়াকৈ গাঁত এটা খান্দি লৈছোঁ। ইয়াৰ পিছত গাঁতটো খান্দি লোৱাৰ পিছত আমি ইয়াত আমাৰ হাতত আছে শুকান গোবৰ, গাঁতটোত আমি ধুনীয়াকৈ অলপ তলফানে শুকান গোবৰ এনেকৈ ধুনীয়াকৈ দি ল'ব লাগিব। এয়া শুকান গোবৰখিনি দি লোৱাৰ পিছত আমি ইয়াৰ গোবৰখিনি অলপ এনেদৰে কুৰিয়াই দিব লাগিব। ইয়াৰ গোবৰখিনিৰ ওপৰত অকণমান মাটিও আপোনালোকে দি ল'ব যাতে আমাৰ শিপাডাল গছৰ শিপা ধুনীয়াকৈ তললৈ যাব পাৰে আৰু শিপাডালে ধুনীয়াকৈ তলৰ পিনে আমাৰ সাৰ পানী ইয়াত পাই থাকে। তাৰ বাবে ধুনীয়াকৈ আমি ইয়াৰ দৰে গোবৰখিনি মাটিৰ লগত কুৰিয়াই ল'লোঁ। তো বৰ্তমান আগষ্টৰ 28 তাৰিখ, তো আগষ্টৰ 28 তাৰিখে আমি ইয়াৰ পানীলৌৰ পুলি ৰোপণ কৰিছোঁ, আগতীয়াকৈ অলপ ৰোপণ কৰিছোঁ যাতে সোনকালে ফল পাব পাৰোঁ। তো আপোনালোকক দেখাই আছোঁ ইয়াৰ পিছত আমি কি কৰিব লাগে। তো ইয়াৰ চাওক আমি বস্তাত ধুনীয়াকৈ ইয়াৰ পানীলৌৰ পুলি আমি গুটি তিয়াইছিলোঁ। তো বস্তাটো ধুনীয়াকৈ আমি ইয়াক ফালি ল'ম আৰু শিপাখিনি ডিষ্টাৰ্ব নোহোৱাকৈ ডাইৰেক্ট আমি ইয়াৰ বস্তাটো মাটিখিনি সৈতে ইয়াক ইয়াত ৰোপণ কৰিম। তো এয়া আমি বস্তাটো ধুনীয়াকৈ ইয়াৰ পৰা আঁতৰাই ল'ম, চাব পাৰে। তো পানীলৌৰ পুলি আপোনালোকে বস্তাটো ৰোপণ কৰিব পাৰে, কিন্তু বস্তাত ৰোপণ কৰিলে আমাৰ শিপাডাল বহুত বেছি তললৈ যাই থাকিব নোৱাৰে, সেই মাটিত ৰোপণ কৰিলে ভাল। তো এনেদৰে ধুনীয়াকৈ আমি ইয়াক এনেদৰে বস্তাটোৰ পৰা ফালি ইয়াত বহাই দিলোঁ। তাৰপিছত ইয়াৰ কাষে কাষে আমি আকৌ ইয়াৰ যিখিনি গোবৰ আছিল আমাৰ শুকান গোবৰ সেইখিনি দি দিলোঁ। তাৰপিছত এয়া আছে আমাৰ ছাগলীৰ গোবৰ আৰু আমাৰ কেঁচুসাৰ মিক্স কৰা আছে, এইখিনিও ইয়াৰ চাৰিওফালে ধুনীয়াকৈ দি দিলোঁ। তাৰপিছত আমাৰ হাতত আছে ইয়াৰ সৰিয়হৰ খলি হৈ। তো পানীলৌ এনেকুৱা ধৰণৰ উদ্ভিদৰ বাবে আমাৰ খলি হৈ উৎকৃষ্ট এটা সাৰ। তো আমি ধুনীয়াকৈ ইয়াৰ খলি হৈখিনি চাৰিওপিনে এনেদৰে দি ল'লোঁ, চাব পাৰে। তো আমি ইয়াত দিলোঁ শুকান গোবৰ, কেঁচুসাৰ, আমাৰ ছাগলীৰ গোবৰ আৰু খলি হৈ। তো আমাৰ পুলি দুটাৰ চাৰিওপিনে ধুনীয়াকৈ আমি সাৰ পানী দি লোৱাৰ পিছত ইয়াত অলপ অলপকৈ আমি চাৰিওপিনে মাটিখিনি এনেদৰে দি ল'ব লাগিব ধুনীয়াকৈ আপোনালোকে সাৱধানভাৱে যাতে শিপাবোৰ কোনো ধৰণৰ ডিষ্টাৰ্ব নাপায়। শিপাবোৰে চাৰিওপিনে ধুনীয়াকৈ অলপ অলপ এনেদৰে মাটি দি ল'ব লাগিব। তো অতি সহজভাৱে আমাৰ পানীলৌৰ পুলি ৰোপণ কৰিব পাৰি, অতি সহজ আমাৰ খেতি এইটো। অলপমান আপোনালোকে যত্ন কৰি সাৰ পানী দিলেই হৈ যায়। তো বৰ্তমান আমি বেলেগ সাৰ নিদিওঁ আৰু, তো এনেকৈ দি ইয়াক ধুনীয়াকৈ ৰাখি দিম যাতে শিপাবোৰ ধুনীয়াকৈ তললৈ যাব পাৰে। ইয়াক ধুনীয়াকৈ ৰাখি দিম আৰু এনেকৈ ধুনীয়াকৈ ইয়াক উঠি যাবলৈ এনেদৰে ব্যৱস্থা কৰি দিয়া হৈছে। আৰু ইফালে আমি এখন হেণ্ডালিৰ ব্যৱস্থা কৰিম যাতে পানীলৌৰ পুলিটো ধুনীয়াকৈ উঠি গৈ ইয়াত আমাৰ পানীলৌ ধুনীয়াকৈ লাগিব পাৰে। তো ইয়াৰ চাৰিওপিনে ধুনীয়াকৈ এনেদৰে মাটি দি দিলোঁ। তো মাটি দিয়াৰ পিছত আমি কোনো ধৰণৰ সাৰ পানী আৰু নিদিওঁ। আমি নেক্সট যেতিয়া এই পুলি দুটা আমাৰ হেণ্ডালিত উঠিব তেতিয়া ধুনীয়াকৈ ৰাউণ্ড কৰি আমি চাৰিওপিনে এটা ৰাউণ্ড কৰি ইয়াক সাৰ পানী যোগান ধৰিম। তো শেষত আমি আৰু এটা বস্তু দিব লাগিব যিটো উদ্ভিদৰ বাবে বহুত বেছি প্ৰয়োজনীয়, সেয়া হ'ল আমাৰ পানী। ইয়াৰ পানী আমি দিব লাগিব ধুনীয়াকৈ চাৰিওপিনে পানী দি দিব। আৰু যিহেতু আমি আগষ্টৰ শেষৰ পিনে ৰোপণ কৰিছোঁ এতিয়া বৰষুণ এদিন দুদিন হ'বলৈ আছে আৰু ধুনীয়াকৈ ই বৰষুণ পাই বৰষুণৰ পানী পাই ধুনীয়াকৈ আগবাঢ়ি যাব। আৰু আপোনালোকক হেণ্ডালিত উঠাৰ পিছত মই আৰু এটা ভিডিঅ' বনাই দেখুৱাম কেনেদৰে ওপৰলৈ গৈছে, কিমান
আমার ফুল ফল লাগিছে আপনার দেখাম। তো এনেকা ধরনের ভিডিও চাই থাকি মোট পেজ আর ইউটিউব চ্যানেলট ফলো আর সাবস্ক্রাইব করব, আর কেন ধরনের ভিডিও আপনার চাব বিচারে মোক কমেন্ট করে জানাব, আর ভিডিওট একটা লাইক করে মোক ভিডিও বনায় যাবলে উৎসাহ যোগাব বলে আশা রাখিল। ধন্যবাদ, জয় অসম।